হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? মই ৰিহান আৰু তোমালোকক ৱেলকাম জনাইছোঁ মোৰ চেনেললৈ। আজিলৈ আহিছোঁ তোমালোকৰ কাৰণে হৈ যোৱা 2024 ক্লাছ 12 অসমীয়াৰ কুৱেশ্যন পেপাৰখনৰ গদ্য অংশৰ 1 আৰু 2 নম্বৰৰ কুৱেশ্যনবোৰৰ চলিউশ্যন। তো ব'লা অকণমানো দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো যিটো প্ৰথম কুৱেশ্যন আছিল সেইটো হ'ল মোৰ মাতৃমুখ দৰ্শন পাত্ৰিত উল্লেখ থকা BNR মানে কি? তো ইয়াৰ আনচাৰটো হ'ব বেংগল নাগপুৰ ৰেল। তাৰপিছত কুৱেশ্যনটো আহিছিল উমৰ তীৰ্থ কোনখন পুথিৰ ভাৱানুবাদ? তো ইয়াৰ আনচাৰ হ'ব ৰুবায়ত। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱাই কলিকতাৰ কোন কলেজৰ পৰা আইনৰ স্নাতক ডিগ্ৰী লাভ কৰিছিল? ইয়াৰ আনচাৰটো হ'ব, তো এই কুৱেশ্যনটোৰ আনচাৰ হ'ব আমাৰ এইটো কলিকতাৰ প্ৰেছিডেঞ্চি কলেজৰ পৰা তেওঁ 1869 চনত আইনৰ স্নাতক ডিগ্ৰী লাভ কৰিছিল। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ মুভ কৰোঁ। এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো হ'ল গজেন্দ্ৰ চিন্তামণি কি ভাষাত লিখিত? তো ইয়াৰ আনচাৰ হ'ব সংস্কৃত। পিছত আমাৰ 19 নম্বৰ কুৱেশ্যনটো আহিল তৈত্তেৰীয় উপনিষদৰ প্ৰথম উপদেশ কি? আৰু ইয়াৰ আনচাৰ হ'ব সত্য আৰু ধৰ্ম। চিঠি গল্পটি শিলবদ্ধৰ কোনখন সংকলনৰ পৰা লোৱা হৈছে? তো ইয়াৰ আনচাৰটো হ'ব চিঠি আৰু অন্যান্য গল্প নামৰ সংকলনৰ পৰা লোৱা হৈছে। ইয়াৰ পিছত আছে আমাৰ ব্ৰজেন বৰুৱাই বিদেশী কাহিনী এটাৰ ভিত্তিত নিৰ্মাণ কৰা হাস্যৰসাত্মক ছবিখনৰ নাম কি? তো ইয়াৰ উত্তৰত তোমালোকে লিখিব পাৰিবা ইটো সিটো বহুতো। ঠিক আছে, তো বৰ্গীয়া জ নম্বৰটো আছে বৰ্তমান যুগটো কিহৰ যুগ? সেইটোতো তোমালোকে চবেই জানাই, বৰ্তমান যুগটো বিজ্ঞানৰ যুগ। পিছত ঝ নম্বৰ কুৱেশ্যনটো আছে বসন্ত ৰোগত কোনগৰাকী দেৱীৰ ৰোষত হোৱা বুলি মানুহে বিশ্বাস কৰিছিল? আনচাৰ এইটো হ'ল শীতলা দেৱী। ঠিক আছে, তো এতিয়া আমাৰ 1 নম্বৰ কুৱেশ্যনবোৰৰ আনচাৰ শেষ দিয়া। এতিয়া আমি 2 নম্বৰবোৰলৈ মুভ কৰোঁ। অ'কে, তো 2 নম্বৰ কুৱেশ্যনটোৰ ফাৰ্ষ্টে আছিল মাতৃমুখ দৰ্শন শব্দটিৰ জৰিয়তে লক্ষ্মীনাথ বেজবৰুৱাই প্ৰকৃতাৰ্থত কোনগৰাকী মাতৃৰ মুখ দৰ্শন কৰাৰ কথা কৈছে? তো ইয়াৰ আনচাৰ হ'ব অসম। আৰু তাৰ ছেকেণ্ড কুৱেশ্যনটো হ'ল কোন ঠাইৰ পৰা তেওঁ মাতৃমুখ দৰ্শন কৰিবলৈ আহিছিল? ইয়াৰ আনচাৰটো হ'ব সম্বলপুৰ। খ নম্বৰ কুৱেশ্যনটো হ'ল আমাৰ এইটো যতীন্দ্ৰনাথ দুৱৰা কোন দুখন দেশৰ লেখকৰ ৰচনাৰ আলমত কথা কবিতা ৰচনা কৰিছিল? তো ইয়াৰ আনচাৰ হ'ব ৰুছ আৰু আফ্ৰিকাৰ। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱাই কিয় চিৰকুমাৰ ব্ৰত অৱলম্বন কৰিছিল? তো কুৱেশ্যনটোৰ আনচাৰ মই তোমালোকক কিতাপতে দেখাই দিছোঁ ৰ'বা। তো আনচাৰ এইটো হ'ব তোমালোকৰ আনন্দৰাম কৰ্মত এনে একনিষ্ঠভাৱে লিপ্ত আছিল, জ্ঞান চৰ্চাৰ অনুৰাগ তেওঁৰ ইমান প্ৰবল আছিল যে তেওঁ তাৰ বাবে চিৰকুমাৰ ব্ৰত অৱলম্বন কৰিছিল। ঠিক আছে, তো আমি নেক্সট কুৱেশ্যনটোলৈ আহোঁ। আমাৰ গ নম্বৰটো হৈ গ'ল। নেক্সট কুৱেশ্যনটো হ'ল অসমীয়া হাতে লিখা দুখন সচিত্ৰ পুথিৰ নাম লিখা। তো ইয়াৰ উত্তৰটো হ'ব লৱ কুশৰ যুদ্ধ আৰু সচিত্ৰ ভাগৱত। 19 নম্বৰ কুৱেশ্যনটো হ'ব আমাৰ প্ৰকৃত বৈৰাগী কোন? ইয়াৰ আনচাৰটো হ'ব পালেও নিৰাসক্ত থকাজন, যিজনে পায় যি বিচাৰে সেয়া পায় কিন্তু তথাপিও সেই মানুহজনে ত্যাগ কৰি দিয়ে, তাকেই কি বুলি কোৱা হয়? প্ৰকৃত বৈৰাগী বুলি কোৱা হয়। এতিয়া আহিলে শিলভদ্ৰৰ গল্পৰ 2টা বৈশিষ্ট্য লিখা। তো শিলভদ্ৰৰ গল্পৰ 2টা বৈশিষ্ট্য হ'ল সৰল ভাষা আৰু মেদহীন বৰ্ণনা। ঠিক আছে, তো এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আহোঁ। দ্বিতীয় 6 নম্বৰ কুৱেশ্যনটো আছিল খাচী লোকৰ ভেটিত ভূপেন হাজৰিকাই নিৰ্মাণ কৰা ছবিখনৰ নাম কি? তো ইয়াৰ আনচাৰ হ'ব প্ৰতিধ্বনি। আকৌ ছেকেণ্ড কুৱেশ্যনটো আমাক সুধিছিল কোন চনত ছবিখনে মুক্তি লাভ কৰিছিল? তো ইয়াৰ আনচাৰটো হ'ব 1965 চনত। এতিয়া আহোঁ আমাৰ শেষৰ প্ৰশ্নটোলৈ। আজিৰ বিজ্ঞানী এজনে পৰ্যবেক্ষণৰ বাবে ব্যৱহাৰ কৰা দুবিধ যন্ত্ৰৰ নাম পাঠত দিয়া অনুসৰি লিখা। তো এই কুৱেশ্যনটোৰ আনচাৰ মই তোমালোকক কিতাপতে দেখাই দিছোঁ ৰ'বা। ফাৰ্ষ্টে আমি যাম বৈজ্ঞানিক মানসিকতা নামৰ চেপ্টাৰটোত। ঠিক আছে, এইটো আমাৰ আনচাৰটো এইটো হ'ব পৰ্যবেক্ষণৰ বাবে তেওঁৰ হাতত এক্স ৰশ্মিৰ দূৰবীক্ষণ, আলোকীয় বা ৰেডিঅ' দূৰবীক্ষণ, অনুবীক্ষণ যন্ত্ৰ, লেজাৰ ৰশ্মি, অপ্টিকেল ফাইবাৰ আদি আছে। পৰীক্ষাৰ বাবে তেওঁৰ হাতত উন্নত তৰ্জুৰৰ পৰা আৰম্ভ কৰি পদাৰ্থ কণা তৰকৰ দৰে হেজাৰ হেজাৰ বস্তু আছে। তো এইকেইটাই হ'ব। তো আমাৰ এইকেইটাই আছিল 1 নম্বৰীয়া আৰু 2 নম্বৰীয়া প্ৰশ্নৰ চলিউশ্যন। তোমালোকক যদি কবিতা অংশবোৰৰো 1 নম্বৰীয়া আৰু 2 নম্বৰীয়া প্ৰশ্নৰ চলিউশ্যন লাগে মোক কমেণ্টত জনাবা, মই নিশ্চয় দিবলৈ ট্ৰাই কৰিম। ঠিক আছে, তেতিয়ালৈকে বাই বাই। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিবা।